কাকোপথৰত আৰ্মি কেম্পৰ সমীপত গ্ৰেনেড বিস্ফোৰণ দিৰাক কপাহতলি আৰ্মি কেম্পলৈ লক্ষ্য কৰি গ্ৰেনেড নিক্ষেপ দুই দুৰ্বৃত্তৰ সন্ধানত সেনা আৰক্ষীৰ অভিযান এপিএছচি কেলেংকাৰীৰ অভিযানত বিপথে পৰিচালিত কৰিবলৈ বিস্ফোৰণ ঘটোৱাৰ অভিযোগ ডিজিপি জিপি সিঙৰ অন্তিম পৰ্যায়ত উত্তৰ কাশীৰ সুৰংগত আবদ্ধ শ্ৰমিকৰ উদ্ধাৰ অভিযান আজি পুৱাৰ ভাগতে শ্ৰমিকক উদ্ধাৰ কৰাৰ সম্ভাৱনা আছে সুৰংগৰ দিশে অক্সিজেন চিলিণ্ডাৰ লৈ প্ৰৱেশ কৰিছে এন ডি আৰ এফৰ দলে সুৰংগৰ বাহিৰত সাজু হৈ আছে বিশখন এম্বুলেন্স পাঁচ দিনৰ আৰক্ষীৰ জিম্মাত এপিএছচি কেলেংকাৰীত গ্ৰেপ্তাৰ দুই ৰাজপথকৃত বিষয়া ঐশ্বৰ্য জীৱন বৰুৱা আৰু শ্বাহজাহান চৰকাৰক মাৰাথন জেৰা শীঘ্ৰে গ্ৰেপ্তাৰ হোৱাৰ সম্ভাৱনা চৌত্ৰিছৰো অধিক অভিযুক্ত বিষয়া ৰাজ্য চৰকাৰে প্ৰণয়ন কৰা কৰক লৈ ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়া চৰকাৰৰ বিৰুদ্ধে ক্ষোভ জনতাৰ আজি বিৰোধী ঐক্য মঞ্চৰ প্ৰতিবাদী কাৰ্যসূচী চৰকাৰে আৰোপ কৰা কৰক লৈ বিৰূপ প্ৰতিক্ৰিয়াৰ পাছতে মুখ্যমন্ত্ৰীৰ টুইট মৰিগাঁৱত আছুৰ অষ্টাদশ অধিৱেশনৰ আজি তৃতীয় তথা অন্তিম দুদিন আজি অনুষ্ঠিত হ'ব সদৌ অসম ছাত্ৰ সন্থাৰ উচ্চ সদন স্বৰূপ প্ৰতিনিধি সভা আজি সলনি হ'ব আছুৰ সভাপতি সম্পাদক